বিধায়ক বিমল বৰাৰ উদ্যোগত স্থানীয় আৰক্ষী প্ৰশাসনৰ সহযোগত শ্ৰমিকসকলৰ মাজত মাস্ক বিতৰণ সামাজিক বিৱৰণ বৰ্তাই ৰাখি তথা শাৰীৰিক সুস্থতাৰ লগতে কৰ্মক্ষেত্ৰতো যাতে সচেতনতাৰ অভাৱ নঘটে তাৰ প্ৰতি লক্ষ্য ৰাখি বাগিচাৰ বাই ভনী ককাই ভাইসকলৰ মাজত ফেচ মাস্ক বিতৰণ কৰা হয়। টিংখাং সমষ্টিৰ বিভিন্ন চাহ বাগানৰ শ্ৰমিকসকলৰ মাজত আজি এই মাস্ক বিতৰণ কৰা হয়। স্থানীয় দণ্ডাধীশ লক্ষ্যজিৎ দুৱৰীয়া আৰক্ষী বিষয়াসকলে আজি এই মাস্ক বিতৰণ কৰি শ্ৰমিকসকলক সুৰক্ষিত হৈ থাকিবলৈ আহ্বান জনায়। আমাৰ টিংখাং সমষ্টিৰ বিধায়ক শ্ৰীযুত বিমল বৰা ডাঙৰীয়াই আমাৰ টিংখাং সমষ্টিত সকলো বাগানত মাস্কৰ ব্যৱস্থা কৰি দিছে আৰু আমি মাস্ক লগাই কৰোণা ভাইৰাছৰ পৰা বাচিবৰ কাৰণে বা সংৰক্ষিত হৈ থাকিবৰ কাৰণে আমাক সকলো টিংখাং সমষ্টিৰ চাহ বাগিচাত মাস্কৰ ব্যৱস্থা কৰি দিছে আৰু আমি সকলোৱে টিংখাং সমষ্টিৰ বিধায়ক বিমল বৰা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ব্যুৰো ৰিপৰ্ট অসম টুডে।